নমস্কার, মই ভাস্কর জ্যোতি বৰা আপোনালোক সকলোকে বিতর্কলৈ স্বাগতম জানাইছো। বিধানসভা নির্বাচনের দিন চমু চাপি অহার লগে লগে অসমত নির্বাচনী বতাহ বারুকৈ বলিছে। প্রতিষ্ঠিত শাসক বিরোধী দলকেইটার বাহিরে নতুনক গঠন হওয়া আঞ্চলিক দলসমূহে নির্বাচনী কচরত কুচকাওয়াজ ব্যাপক করে তুলিছে। প্রায় প্রতিটি সমষ্টিতে সাংগঠনিক ভেটি শক্তিশালী করার তৎপর হয়েছে। আর এই দলকেইটার এইবারও রাজনীতিতে এখানে বিশেষ প্রাসঙ্গিকতা আছে, কারণ জাতীয়তাবাদী আঞ্চলিক শক্তিয়ে এবার নির্বাচন কংগ্রেস বিজেপি এআইডিএফক প্রত্যাহ্বান জানার কথা কৈ আছে একদরে, কিন্তু আঞ্চলিক শক্তিও এই রাষ্ট্রীয়তাবাদী দলকেইটার লগত আছে। সেইকাৰণে অসম জাতীয় পরিষদ, অসম জাতীয় পরিষদ বলে কলে কা আন্দোলনের পিছত সদ অসম ছাত্র সন্থারও অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের পৃষ্ঠপোষকতাত গঠন হওয়া দলটির গুরুত্ব আছে বিশেষ ধরনের। একদরে রাইজর দলের গুরুত্ব আন এক ধরনের, বিশেষভাবে গণসংগ্রামের মাজেরে গঢ় লওয়া কৃষক মুক্তি সংগ্রাম সমিতির পৃষ্ঠপোষকতাত গঠন হয়েছে। আঞ্চলিক গণমর্চাই রাজ্যখনের বহু ক্ষুদ্র সরু বড় আঞ্চলিকতাবাদী শক্তিক একত্রিত করে ধর্মনিরপেক্ষ আঞ্চলিক শক্তি সুদৃঢ় করবলে বিচারিছে। এইকটা দিকে আজি রাজনীতিত গুরুত্বপূর্ণ। আমি যেটা বিজেপি কংগ্রেস এআইডিএফ বিপিএফ ইউপিপিএলের কথা আলোচনা করো, কিন্তু সমান্তরালভাবে এই তিনটা আঞ্চলিক শক্তির ভূমিকা এই নির্বাচনত গুরুত্বপূর্ণ হয়ে থাকিব। তেওঁলোকে কিদরে আগবাহিছে, তেওঁলোকে কি স্থিতি গ্রহণ করেছে, সেইকাৰণে আমি সময়ে সময়ে পর্যালোচনা করার চেষ্টা করো। আজি আমি চাম যে আজির দিনটলকে এই তিনটার আঞ্চলিক শক্তিয়ে কোন দিশে আগবাহিছে, তেওঁলোকৰ রাজনৈতিক কার্যকলাপে আহিবলগীয়া দিনবোৰ নির্বাচনী রাজনীতিত কি প্রভাব পেলাব পাৰে, বা তেওঁলোকৰ সম্ভাবনা কিমান, এই সকল কথা আজি আলোচনা করার চেষ্টা করিম। আমার লগত আছে অসম জাতীয় পরিষদের মুখপাত্র উপেন রাজনাথ, আঞ্চলিক গণমর্চার নেতা রাসেল হুসেন, আর রাজ্যখনের এজন বিশিষ্ট রাজনৈতিক বিশ্লেষক মেহদী আলম বরা। উপেন রাজনাথ, যে আঞ্চলিক শক্তির কথা কওঁতে অসম জাতীয় পরিষদের কথা মই উল্লেখ করেছো যে অতি গুরুত্বপূর্ণ। অসম জাতীয় পরিষদে এতিয়ালৈকে নির্বাচনলৈ মাজত পাঁচ মাহ বাকি আছে, কিন্তু নতুনক গঠন হওয়া দলটোৱে কেনেদৰে আগবাহিছে, তাৰ পিছত আন বহু জটিল সমীকরণ আছে, সেই বিষয়ে আলোচনা করিম। ধন্যবাদ ভাস্কর বৰা ডাঙৰীয়া, আপনাক আপনি অনুষ্ঠানলৈ মাতাৰ কাৰণে, আৰু সমূহ দৰ্শকক অসম জাতীয় পৰিষদৰ পৰা আমি নমস্কাৰ জনাইছো। আকৌ আৰু দ্বিতীয়তে আমাৰ প্ৰয়াত তৰুণ গগৈ ছাৰৰ যি পবিত্ৰ আত্মা ৰিচেণ্টলি যি তেখেতৰ অসম মানে তেখেতে শেষ নিঃশ্বাস ত্যাগ কৰিলে, তেখেতৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাক আমাৰ ফালৰ পৰা আমি প্ৰাৰ্থনা জনাইছো। এতিয়া আপোনাৰ যি আপুনি আমাৰ অসম জাতীয় পৰিষদৰ কথা কৈছে, যে অসম জাতীয় পৰিষদৰ জন্ম যিহেতু বেছিদিন হোৱা নাই, কিন্তু মই আমি ভাবোঁ যে অসম জাতীয় পৰিষদৰ বা জাতীয়তাবাদৰ যিটো চিন্তাধাৰা সেইটো আপোনাৰ প্ৰায় আজি ধৰক আপোনাৰ শ শ শতিকা জুৰি অসমত সেই জাতীয়তাবাদৰ চিন্তা অলৰেডি আছে। আগৰ শ্ব'ত মই কৈ গৈছোঁ, গতিকে এতিয়া আমাৰ কথা হৈছে কি, যে অসমীয়া জাতিৰ যি অস্তিত্বৰ সংকট, আপুনি চাব আমাৰ যি অস্তিত্বৰ সংকটত আমি যি ভুগিছোঁ সেইখিনি বিশেষকৈ ক'ব নালাগে। আপোনাৰ লেটেষ্ট আপুনি চালেই গম পাব যে কা আন্দোলনৰ সময়ত যে যিখন CA তেখেতসকলে ভাৰতীয় জনতা পাৰ্টি আনিলে, আনাৰ সময়ত আপোনাৰ যি পৰিৱেশ অসমত সৃষ্টি হৈছিলে সেইটোৱে একচুৱেলি বাস্তৱ পৰিৱেশ। কাৰণ অসমীয়া মানুহে বুজি পায়, অসমে বুজি পাইছে যে সেই CAখন অসমীয়া জাতিৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়াৰ এখন আইন, আৰু সেই আইনখন যেতিয়ালৈকে বাতিল নহয় বা যে সেই আইনখন যেতিয়ালৈকে আপোনাৰ বিতাড়িত নহয় তেতিয়ালৈকে আমাৰ সংগ্ৰাম চলি যাব। দ্বিতীয় কথাটো হয় কাখনটো আমাৰ মূল সমস্যা, কাৰণ বিদেশী সমস্যা হৈছে অসমৰ মূল সমস্যা। তাৰপিছত আমি আহোঁ আমাৰ যি আমাৰ নিবনুৱা সমস্যা, বানপানী, গৰাখহনীয়া আদিকে কৰি যিখিনি সমস্যা আছে মনোনিৱেশ গুৰুত্ব দিয়ে আপোনালোক আগবাঢ়িছে। হয়, আমাৰ সমস্যা হওক, আমি আমাৰ অস্তিত্বৰ যি সংকটৰ সময় আহিছে তাৰ পৰা উদ্ধাৰ হ'বৰ কাৰণে, আৰু এট দ্য ছেম টাইম আমি অসমীয়া জাতি আমি উন্নয়নৰ শিখৰত যে আমি যাব পাৰোঁ, গোটেইখিনি আমাৰ সম্ভাৱনা অসমত যে আছে সেইখিনিক আমি কেনেকৈ আমি বিজ্ঞান তথ্য প্ৰযুক্তিৰ ভিত্তিত সেই সম্পদসমূহ আমি তাক ভাল আপুনি পথেৰে আমি কেনেকৈ প্ৰডিউচ কৰি আমাৰ এমপ্লয়মেণ্ট জেনেৰেট কৰি কেনেকৈ অসমখনক আমি আগুৱাই লৈ যাব পাৰোঁ, তাৰ চিন্তাধাৰাৰে নতুন চিন্তাধাৰাৰে আমি আগুৱাই অসমখনক আমি যেনেকৈ বিশ্বত বা ভাৰতত জিলিকাই তুলিব পাৰোঁ তাৰ চিন্তাৰে আমি আগুৱাই আছোঁ। নীতি আদৰ্শ মই বুজি পাইছোঁ। মোৰ প্ৰশ্নটো আছিলে বৰ্তমান ৰাজনৈতিক প্ৰেক্ষাপটত মেহদী আলম বৰা, যে মই আহিম আপোনাৰ ওচৰলৈ, যে বৰ্তমান
আজিৰ দিনটোলৈকে আমি যদি অসমৰ ৰাজনৈতিক প্ৰেক্ষাপট চাওঁ, অসম জাতীয় পৰিষদ ৰাইজৰ দল ৰাইজৰ দলৰ প্ৰতিনিধি উপস্থিত থকাৰ কথা আছিলে, কিন্তু শেষ মুহূৰ্তত বিশেষ অসুবিধাৰ কাৰণে আহি নাপালে আমাৰ মাজত। আঞ্চলিক গণ মৰ্চা, মই অসম গণ পৰিষদ, বি পি এফ, ইউ পি পি এল, গণশক্তিৰ কথাটো আঁতৰাই থৈ এই তিনিটা ৰাজনৈতিক শক্তিয়ে, আঞ্চলিক গণ মৰ্চা যদিও কেইবাটাও দলৰ এখন মঞ্চ তথাপি এটা ৰাজনৈতিক শক্তি, এওঁলোকে বৰ্তমান সময়ত আহিবলগীয়া নিৰ্বাচনৰ বাবে আপোনাৰ দৃষ্টিত কেনেদৰে এওঁলোক আগবাঢ়িছে? আচলতে টাইম ফেক্টৰ, সময়ৰ আহ্বান আৰু সময়ৰ মাপকাঠি আৰু লগে লগে সময়ৰ হিচাপ নিকাচ কৰিব পৰাত যেন ক'ৰবাত আঞ্চলিক দলসমূহে কিছু ব্যতিক্ৰম কৰিছে। কাৰণ 2021 চনৰ নিৰ্বাচনলৈ খুব বেছি, মই জনাত প্ৰায় 150 দিনো নাই, নাই নাই 150টা দিন, প্ৰায় 5 মাহ, 5 মাহতকৈও কেইটামান দিন কম, আৰু বোধ কৰোঁ 2 মাহৰ পিছতেই নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ সম্ভাৱনা আছে, 2 মাহ বা 3 মাহ পিছতে সম্ভাৱনা আছে। আৰু এতিয়াও প্ৰত্যেকটো দলৰে ৰাজ্যিক কমিটিয়ে গঠন হোৱা নাই, অসম জাতীয় পৰিষদৰো হোৱা নাই, ৰাইজৰ দলৰো হোৱা নাই, আৰু আঞ্চলিক গণমঞ্চৰো ফৰ্মেশ্যনটো ঠিক কংক্ৰিট বুলি ক'ব নোৱাৰি, আঞ্চলিক গণমঞ্চৰো কংক্ৰিট বুলি ক'ব নোৱাৰি। গতিকে প্ৰত্যেকেই কৈছে যে আমি ডিচেম্বৰৰ ভিতৰত পূৰ্ণাংগ দল গঠন কৰিম, আৰু পূৰ্ণাংগ দল বা পূৰ্ণাংগ সংগঠন গঠন কৰাৰ পিছত তিনিটা আঞ্চলিক দলৰে কৰ্মক্ষেত্ৰ প্ৰায় একেই বুলি ক'ব পাৰি, একেই কৰ্মক্ষেত্ৰত 3জনকৈ কেণ্ডিডেট হ'ব, তাৰ মাজত বুজাবুজিৰ মাজেদি এজন হ'ব বা ক'ৰবাত ক'ৰবাত নহ'বও পাৰে। গতিকে যিটো দেখিছোঁ যে সৰ্বভাৰতীয় দলসমূহৰ কথাটো পিছত আনিম, এই আঞ্চলিক দলসমূহৰ মাজতেই এটা ইউনিটি আমি দেখি পোৱা নাই, আৰু সেই ইউনিটিটো গঢ় নোলোৱালৈকে কিন্তু সৰ্বভাৰতীয় দলৰ লগত কি ধৰণৰ আঞ্চলিক দলৰ বুজাবুজি হ'ব সেই কথাবোৰ কিন্তু বৰ অস্পষ্ট হৈ আছে। যদিও ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদেতো স্পষ্ট কৰিছে সৰ্বভাৰতীয় দলৰ লগত কোনো বুজাবুজিলে তেওঁ, মই সেই কথাটোলৈ আহি আছোঁ যে তেওঁলোকৰ স্থিতি তেওঁলোকে ঘোষণা কৰিছে সৰ্বভাৰতীয় দলৰ লগত তেওঁলোকে কোনো বুজাবুজি নকৰে, তেওঁলোকে ইউ ডি এফ, কংগ্ৰেছ, বিজেপিৰ সমদূৰত্বত ৰাখি কামটো কৰিব আৰু তেওঁলোকৰ ৰাজনৈতিক মানে কাম কাজ চলাই যাব। এতিয়া সেইটো ঠিকেই আছে, কিন্তু এই 3 মাহত সেই দৃষ্টিভংগীৰে কাম কৰি গ'লে বাস্তৱ ৰাজনীতি লাভৱান কোন হ'ব? লাভৱান যিহেতুকে প্ৰতিটো সমষ্টিতে, সমষ্টি কমিটিও কোনো আঞ্চলিক দলৰে 126টা আঞ্চলিক কমিটি গঠন হোৱা নাই, তাৰ উপৰিও 126টা সমষ্টিত তেওঁলোকৰ কৰ্মী বাহিনী যিটো লাগে সমষ্টিসমূহত, অৰ্থাৎ প্ৰত্যেকেই মানে কেইটামান ছিটত নিৰ্বাচনত অৱতীৰ্ণ হ'ব। যদি সেইটোৱে হয় তেতিয়াহ'লে তেওঁলোকে চৰকাৰ গঠন কৰাৰ কথাটো কৈ যদিও কিন্তু বাস্তৱত তেওঁলোকে চৰকাৰ গঠন কৰিব নোখোজে নোখোজে, কাৰণ তেওঁলোকৰ ইচ্ছাটোৱে হ'ল যে, কাৰণ চৰকাৰ গঠন কৰিলেই এটা মানে বেলেগ কৰ্মসূচী লাগিব, সেই কথাটো ইমান কম দিনৰ ভিতৰত সম্ভৱ নহয় বুলি তেওঁলোকে প্ৰত্যেকে বুজি উঠিছে। এতিয়া ঘটনা যে মোৰ যিটো ধাৰণা হয় যে ৰাইজৰ দল আৰু মানে অসম জাতীয় পৰিষদে 2021 চনৰ নিৰ্বাচনটোক মূল লক্ষ্য কৰি লোৱা নাই, আঞ্চলিক গণমৰ্চাই কিন্তু লৈছে, সেইটোৱে কথা যে তেওঁলোকৰ মাজত এটা মৌলিক পাৰ্থক্য আছে। আঞ্চলিক গণমৰ্চাই লৈছে কাৰণেই তেওঁলোকে মিনিমাম নিম্নতম কাৰ্যসূচীৰ ভিত্তিত কংগ্ৰেছ, ইউ ডি এফৰ লগত মঞ্চ গঠন কৰি বিজেপিক ৰাছেল হুছেইন যে আপোনালোকে কংগ্ৰেছ, এ আই ডি এফৰ লগত মহাজোঁটত অহাটো এই মুহূৰ্তত আপোনালোকৰ কাৰণে আপোনালোকৰ অন্যতম প্ৰধান মানে সিদ্ধান্ত হৈ আছে না, তাৰ বাহিৰে ৰাইজৰ কাম কি কৰিব, প্ৰতিশ্ৰুতি, নীতিগত প্ৰশ্নবোৰ আছে, কিন্তু কৌশলগত, নিৰ্বাচনী কৌশলগতভাৱে আপোনালোকৰ সেইটো সিদ্ধান্ত এতিয়া চাওক,
আঞ্চলিক গণমৰ্চাৰ আহ্বায়ক হিচাপে মই কথাখিনি কোৱাৰ আগতে কিছুমান মোৰ ব্যক্তিগত মতো থাকে, যিটো কিন্তু আপুনি এটা মঞ্চৰ মত বুলি ধৰিব নোৱাৰে। আপোনাৰ প্ৰশ্নটো হৈছে যে আপোনালোকে কংগ্ৰেছ আৰু UDFৰ লগত জোটবন্ধন কৰিব নেকি? আচলতে আঞ্চলিক গণমৰ্চাই 2021ত যিকেইটা সমষ্টিত নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি ভাবিছোঁ, সেই সমষ্টিবোৰত আচলতে UDFৰ কোনো অস্তিত্বই নাই। আমি অসমৰ বৃহত্তৰ স্বাৰ্থত BJP বিৰোধী ভোটটো যাতে বিভাজিত নহয় তাৰে কাৰণে ঐক্যবদ্ধ এটা ৰাজনৈতিক সংগ্ৰামৰ কথা কৈছোঁ। ইয়াৰ এইটো কথা কেতিয়াও আহিব নোৱাৰে যে UDFৰ লগত আমি জোটবন্ধন কৰোঁ। আমি মই নিজে ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ যে UDFৰ উত্থানেই আজি BJPক ক্ষমতালৈ আনিছে। আৰু দ্বিতীয় কথা, তাৰ মাজতে আৰু এটা কথা কওঁ ভাস্কৰদা, যে আজি আপুনি যিটো আলোচনা পাতিছে এই আলোচনাটো কিন্তু 2016 চনৰ আগৰ বিধানসভাৰ নিৰ্বাচনৰ আগত প্ৰাসংগিক নাছিল বা 2011 চনৰ আগতো নাছিল। কাৰণ কিয়, যে এই প্ৰথমবাৰৰ বাবে দুটা দশক প্ৰায় 2.5 দশক পিছত প্ৰথমবাৰৰ বাবে এটা কথা, এটা সম্ভাৱনা আহিছে যে অসম জাতীয় পৰিষদেই হওক, ৰাইজৰ দলেই হওক বা আঞ্চলিক গণমৰ্চাৰ কথাই হওক, এওঁলোকে যে ৰাজনৈতিক এটা আঞ্চলিক শক্তি এটাক আগুৱাই লৈ এটা ৰাজনৈতিক ক্ষেত্ৰখনত ভৰি দিছে, সেইবোৰতো কাৰো ব্যক্তিগত সিদ্ধান্ত নহয়। এখেতসকলে ৰাইজক বিভিন্ন সমষ্টি বা বিভিন্ন অঞ্চলৰ ৰাইজক প্ৰতিনিধিত্ব কৰে, যিসকল লোকে আজি সিদ্ধান্ত লৈছে বা আগবাঢ়ি আহিছে। আজি জনগণৰ মাজত যিটো ক্ষোভ যে যোৱা 70টা বছৰে এটা ৰাজনৈতিক দলে যি কৰিব নোৱাৰিলে, 5 বছৰত এটা ৰাজনৈতিক দল BJP দলে সকলো কাম কৰি পেলালে, তাৰমানে 70 বছৰ গণমৰ্চাৰ কাৰণে তুলনামূলকভাৱে কংগ্ৰেছ ভাল, সেইটো স্পষ্ট আপোনালোকৰ কাৰণে। চাওক BJP যিবোৰ অনুষ্ঠান, ৰাষ্ট্ৰীয় যিবোৰ অনুষ্ঠান, উচ্চ শিক্ষা তেওঁলোকে বেয়া পায়, উচ্চ শিক্ষা ছাত্ৰ ছাত্ৰীক উচ্চ শিক্ষা লোৱাটো বেয়া পায়, মহাবিদ্যালয়টো তেওঁলোকে ভয় কৰে। কাৰণ কিয়, শিক্ষিত যুৱচামক তেওঁলোকে ভয় কৰে, কাৰণ কিয়, তেওঁলোকৰ বিৰুদ্ধে বিগত 5টা বছৰত উচ্চ শিক্ষাৰ অনুষ্ঠান সেইকাৰণে তেওঁলোকে PhD, হায়াৰ এডুকেশ্যন সকলো ক্ষেত্ৰতে তেওঁলোকে স্কলাৰশ্বিপ কাটি পেলায়। কংগ্ৰেছৰ লগত বুজা পৰা আহিব, AIUDFৰ লগত অহাত কেনেকৈ? AIUDFটো কংগ্ৰেছৰ লগত থাকিব নাই? আপোনাক মই এটা কথা কৈছোঁ, এটা প্ৰত্যক্ষ বুজা পৰাৰ কথা কৈছোঁ। আমাৰ প্ৰত্যক্ষ, আমি য'ত নিৰ্বাচন অন্নত অৱতীৰ্ণ হ'ম বুলি ভাবিছোঁ, সেইকেইটা কোনো UDFৰ আজিলৈকে কোনোকালেই মানে তালৈ নিৰ্বাচিত হোৱা কোনো মানে সমষ্টিত নহয়। আপোনাক মই এতিয়া সমষ্টিকেইটা ঘোষণা কৰিব নোৱাৰোঁ, নহয়, কিন্তু আপোনাক মই কথাটো কি বুজাব বিচাৰিছোঁ, আমি এটা ঐক্যবদ্ধ ৰাজনৈতিক সংগ্ৰামৰ 2021ত অৱতীৰ্ণ হোৱাৰ কথা কৈছোঁ ঐক্যবদ্ধভাৱে। সেইটো আমাৰ কাৰণে নহয়, কাৰণ আপোনাক মই আজি আপোনাক মই আমি নিৰ্বাচনত অৱতীৰ্ণ হ'ম, তাত UDFৰ লগত আমাৰ বুজা পৰা কৰাৰ কোনো আজি আপোনালোকে কেণ্ডিডেট বুজা পৰা নহয়। আমি কি কৈ আছো, আমাৰ বুজা পৰা হ'ব লাগিলে আমাৰ যিকেইটা সমষ্টিৰ কথা হৈছে সেইকেইটাত কংগ্ৰেছে ইতিমধ্যে জিকি অহা সমষ্টি, বুজা পৰা হ'ব লাগিলে প্ৰত্যক্ষ বুজা পৰা হ'ব সমষ্টি আপোনালোকে বিচাৰিছে। জিকি অহা নহয়, এতিয়া জিকাৰ কথা কোৱা নাই, 1950 চনৰ পৰা কৈছো যে তেওঁলোকে কোনোবা নহয় কোনোবা সময়ত কংগ্ৰেছে জিকি আহিছে বা AGPয়ে জিকিছে বা BJPয়ে জিকিছে, সেনেকুৱা সেই সমষ্টিবোৰত UDFএ কোনোকালে জিকা নাই। কিন্তু মই কথাটো কৈছোঁ, প্ৰত্যক্ষভাৱে আমাৰ যদি কিবা এটা যদি ৰাজনৈতিক বুজা পৰা হ'ব লাগিব, এইটো কংগ্ৰেছৰ লগত। কিন্তু আমি এটা কথা কৈ আছোঁ যে স্পষ্টভাৱে যে আমি বৃহত্তৰ স্বাৰ্থত বাহুবল, শক্তি, ধন বল সকলোতে বলিয়ান, BJPক পৰাভূত কৰিব লাগিলে সকলো শক্তি, UDF বুলি কথা নাই, CPI, CPM সকলো AIUDFক বাদ দি BJPক প্ৰতিহত কৰি বিকল্প চৰকাৰ সম্ভৱ হ'ব? চাওক, AIUDFক বাদ দি কেনে বিকল্প চৰকাৰ সম্ভৱ যদি AIUDFএ ভোট বিভাজন কৰাৰ দৰে চিপাজাৰ, কমলপুৰ, য'ত নিৰ্বাচন তেওঁলোকে জয় কৰিব নোৱাৰে, জয় হ'ব নোৱাৰে, কিন্তু তেওঁলোকে 15,000 ভোট কাটি, সেইকাৰণেতো 15,000 আছে, ৰাছেল হুছেইন তেওঁলোকক আঁতৰাই ৰাখি সম্ভৱ নহয়, এইকাৰণে নহয়, ভোট বিভাজন কৰিব তেওঁলোকে, তাকেই মই কথা, মই কি কৈছো, আজি কথাটো হৈছে যে ৰাছেল হুছেইন জনীয়া সমষ্টিত কংগ্ৰেছ আৰু UDFৰ মাজত এলায়েন্সৰ কিবা
কিবা যুক্তি আছে নেকি আইদার ইউডিএফ জিকি বনালে কংগ্রেস জিকি রাসেল হোসেন মই এটা পানা রাসেল হোসেন মোর প্রশ্ন আঞ্চলিক গণমৰ্চাৰ নেতা অজিত ভূঞাই এ আই ইউ ডি এফৰ অসমৰ আজিৰ ৰাজনীতিত প্ৰাসংগিকতা দৃঢ়তাৰে তেখেতে যুক্তি সাব্যস্ত কৰিছে আপুনি তাক কি অস্বীকাৰ কৰিব অজিত ভূঞাৰ মন্তব্যৰ বিৰোধিতা কৰিব নেকি আপুনি আপুনি যেতিয়া আঞ্চলিক গণমৰ্চাৰ আৰম্ভণিতে কিছুমান মোৰ ব্যক্তিগত মতামত তেখেতৰ সুদূৰ অভিজ্ঞতা সাংবাদিকতাৰ অভিজ্ঞতা তেখেতে চকুৰ আগত ৰাজনীতি দেখিছে সেইকাৰণে তেখেতৰ অভিজ্ঞতাৰ পৰা তেখেতে যিখিনি কথা কৈছে সেইখিনি কথা মই কেতিয়াও নুই কৰিব নোৱাৰো কিন্তু এটা কথা মই স্পষ্টভাৱে ক'ব বিচাৰিছো আপুনি আঞ্চলিক গণমৰ্চাৰ নেতা হিচাপে কওক ব্যক্তিগত আঞ্চলিক গণমৰ্চা নহয় মই ব্যক্তিগতভাৱে হওক আঞ্চলিক গণমৰ্চাই হওক মই সকলো ক্ষেত্ৰত বৃহত্তৰ স্বাৰ্থত মই কৈছো সকলো ঐক্যবদ্ধ হ'ব লাগিব যদি ইউ ডি এফৰ দৰে দলে যদি কমলপুৰ চেপাজাৰ মিত্ৰতাৰ কোনো কথাই নাই মিত্ৰতা নহ'লে মিত্ৰতা নাই নাই মিত্ৰতা নাথাকিলে তেওঁলোকে বিভাজন কৰে ভোট বিভাজন কৰে সেইটো কাৰণে সেইটো ৰুট কৰিবৰ কাৰণে ঐক্যবদ্ধভাৱে স্পষ্টকে কওক যে এ আই ডি এফৰ লগত উপেন ৰাজনাথ ৰাছেল হুছেইনে এটা কথা কৈছে আৰু এইটো কৈ আছে যে কংগ্ৰেছ এ আই ডি এফৰ লগ লাগি নতুন আঞ্চলিক শক্তিবোৰো লগ লাগি বিজেপিক উৎখাত কৰিব লাগে তাত আপোনালোকৰ আপত্তি কেলে আহে না চাওক আমাৰ আচল অসমৰ যিখিনি আমাৰ সমস্যা প্ৰথমতে মই দুটামান কথা কৈ লওঁ যে 2021ৰ যি ইলেকশ্যন আহি আছে পাঁচ মাহ সময় আছে হয় সময় তাকৰ কিন্তু আমি ডিচেম্বৰত আমি কৈ আছোঁ যে আমি 500,000 যুৱ শক্তিক লৈ অসম জাতীয় পৰিষদ আমি আহি আছোঁ লগত আমি কৈ আছোঁ আমাৰ বিভিন্ন জিলা পৰ্যায়ৰ কমিটিবোৰ প্ৰায় মানে আপোনাৰ গঠন কৰা হৈ গৈছে আৰু ডিচেম্বৰ ছেকেণ্ড উইকত আমাৰ অভিৱৰ্তন হ'বলৈ গৈ আছে আৰু সেই অভিৱৰ্তনতে আমাৰ গোটেই দলীয় আমাৰ যিখিনি মানে আপোনাৰ কৰ্ম সেই কৰ্মসূচী তাতেই আমি তৈয়াৰ হ'ব আৰু দলীয় কাম কাজখিনি ছেকেণ্ড উইকৰ পৰা আমাৰ আৰম্ভ হ'ব গতিকে আমি পূৰ্ণগতিত আগুৱাই যাম কাৰণ আমি আহিছোঁ ওলাই যে জাতীয় যিখিনি আমাৰ সমস্যা সেই সমস্যাৰ সমাধানৰ কাৰণে আমি যিমান চেষ্টা কৰি পেলাই আমি আগুৱাম আৰু সিমানে আমি সমাধান কৰাৰ পথ আমি লগত লৈ আহিম এতিয়া দ্বিতীয় কথাটো হ'ল যি আপুনি এ আই ডি এফৰ কথা কৈ আছে বা বৰ্তমান ৰাজনীতিৰ কথা কৈ আছে কংগ্ৰেছৰ কথা কৈ আছে অসম জাতীয় পৰিষদে আমি বাৰ বাৰ কৈ আছোঁ যে আমি কোনো ৰাষ্ট্ৰীয় দলৰ লগত বা ৰাষ্ট্ৰীয়তাবাদী শক্তিৰ লগত আমাৰ কোনো আপোচ নহয় বা আমি একেলগ নাযাওঁ দ্বিতীয়তে আমি কৈ আছোঁ যে কোনো সাম্প্ৰদায়িক শক্তিৰ লগত আমি একেলগে আগনাবাঢ়ো কাৰণ আমি কৈ আছোঁ যে আমাৰ যি অসমৰ যি আমাৰ অস্তিত্বৰ যি সংকট সেই সংকটৰ মোচনৰ কাৰণে যি আমাৰ লক্ষ্য লৈ আমি আগবাঢ়িছোঁ কাৰণ অলৰেডি চাওক আপোনাৰ কংগ্ৰেছে প্ৰায় আপোনাৰ অসমতে আপোনাৰ 51 বছৰ তেওঁলোকে শাসন কৰিলে বিজেপিয়ে 12 বছৰ শাসন কৰিলে অসমৰ যি মূল আপোনাৰ বিদেশী সমস্যা সেই বিদেশী সমস্যাৰ এজন বিদেশীও আজিলৈকে না কংগ্ৰেছে পঠাব পাৰিলে না বিজেপিয়ে পঠাব পাৰিলে আৰু বিজেপিয়ে আৰু অসমীয়া জাতি আমি কৈ আছো যে এ আই ডি এফ যিহেতু আপোনাৰ সাম্প্ৰদায়িক দল বুলি সকলোৱে জানে বিজেপি সাম্প্ৰদায়িক দল আমাৰ এখন অসমত যিহেতু এইবিলাক ধৰ্মৰ কথা নচলে আমি বাৰ বাৰ কৈ আছোঁ যে বিজ্ঞান তথ্য প্ৰযুক্তিৰ দিনত নতুন অসমখন বনাবলৈ গ'লে আমি বিজ্ঞান তথ্য প্ৰযুক্তিৰ ভিত্তিত আমি আগবাঢ়িব লাগিব আমাৰ মূল সমস্যা ধৰ্ম নহয় আমাৰ মূল সমস্যা হৈছে বিদেশী গতিকে বিদেশী যি আমাৰ অসম চুক্তিৰ যি আপোনাৰ 1951 চনৰ পিছত যিসকল আহিছিল তেওঁলোক যাবই লাগিব তেওঁলোক যিসকল আছে সেইখিনি থাকিব সেইটো সমস্যা কোনো মানুহে নাভাবে যে জাতীয় পৰিষদে বিদেশী সমস্যাটো ডাঙৰ সমস্যা বুলিয়ে ল'ব এইটো আমি জানো কিন্তু মোৰ প্ৰশ্নটো আছিলে বৰপেটাত তেতিয়াই তেওঁলোকৰ তেতিয়া সেই সময়ত আপোনাৰ শৰ্মান আলী আছিলে শৰ্মান আলী ডাঙৰ সেই সময়ত আপোনাৰ পাইলট প্ৰজেক্টত তেওঁ বিৰোধিতা কৰিছিল আৰু বৰপেটা কাণ্ডৰ কথা আপুনি জানে তাতে গম পাই তেওঁলোকে বিদেশীৰ ৰক্ষক বুলি সকলোৱে জানে আৰু ইফালে আকৌ বিজেপি হ'ল হিন্দু বাংলাদেশৰ ৰক্ষক অসমীয়া জাতিয়ে যিহেতু বিদেশীৰ পক্ষত নাই বিদেশী আমি খেদিব লাগে বিদেশী বিতাৰণ কৰিব লাগে অসম বাচিব লাগে
অসম আমি ত্রিপুরার দরে হওয়াটো বিচাৰ নাই হে আমি কৈ আছো যে কোনো সাম্প্রদায়িক দলৰ লগত আমি হওয়াটো বিচাৰে নেকি না আমি কাশ্মীৰৰ দৰে আমি হওয়াটো নিবিচাৰো আমি হেকানে কৈছো কোনো সাম্প্রদায়িক দলৰ লগতো নাই কোনো ৰাষ্ট্ৰীয়তাবাদী দলৰ লগত নাই এখানে আমি ৰাষ্ট্ৰীয়তাবাদী দলৰ লগত নাই আজি কংগ্ৰেছে 51 বছৰ অসমত শাসন কৰিলে 70 বছৰ প্ৰায় মেক্সিমাম সময় দিল্লীত তেওঁলোকে শাসন কৰিলে কিন্তু আজি যদি অসমৰ যদি আপুনি অর্থনৈতিক অৱস্থা চাই প্ৰায় 1.5 কোটি মানুহ আজি দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰি আছে 38 লাখ সীতাৰ যিটো ৰিপৰ্ট 38 লাখ আজি নিবনুৱা আপোনাৰ অসমত আছে জি পাইছো নাই না কিন্তু অসম জাতীয় পৰিষদক এইবাৰ চৰকাৰ গঠন কৰিব বুলি মানুহে কেনেকৈ আস্থা লব পাৰিব এইকাৰণে আস্থা লব লাগিব যে আপোনাৰ যিহেতু কংগ্ৰেছ দেখুৱাব পাৰিব লাগিব বিজেপিয়ে সেই অসমৰ যিখিনি জাতীয় সমস্যা এটা সমস্যাও তেওঁলোকে সমাধান সমস্যা সমাধান কৰিব নোৱাৰিলে হয় হয় কিন্তু একেদৰে একে কথাই হয় যে আজি এই মুহূৰ্তটো মই দৃঢ়তাৰে ক'ব পাৰো অসমৰ মানুহৰ সন্মুখত বিজেপিৰ বিকল্প কংগ্ৰেছ নিৰ্বাচনী হিচাপ নিকাচত নাই সেই কংগ্ৰেছক আঁতৰাই আপোনালোকে বিকল্প হিচাপে স্থান কংগ্ৰেছক অলৰেডি কংগ্ৰেছৰ যি 15 বছৰীয়া শাসন সেইখিনি সময়ত কি হৈ গৈছিলে অসমৰ ৰাইজৰ জলজট পলপট তেওঁলোকৰ সন্মুখত আছে দুৰ্নীতি ভ্ৰষ্টাচাৰ চিণ্ডিকেটৰ গোটেইখিনি সেইকাৰণে বিজেপি দিনতো আকৌ চিণ্ডিকেট আৰম্ভ হৈ গ'ল বিজেপি দিনত আকৌ হিন্দু বাংলাদেশী আনি অসমীয়া সৰল প্ৰশ্ন উত্তৰ দিয়ক নাথ এক নম্বৰ আটাবাৰীৰ পৰা 126 নং শদিয়ালৈকে কংগ্ৰেছৰ বিভিন্ন পৰ্যায়ত বড়োভূমিৰ 12টা সমষ্টিক বাদ দি গণভিত্তি আছে বড়োভূমিটো তেওঁলোকৰ বুথ পৰ্যায়লৈকে কমিটি আছে কংগ্ৰেছ আজিও এটা ইনক্লুচিভ পাৰ্টি আমব্ৰেলা পাৰ্টি সেই পাৰ্টিটোক 5 মাহৰ পিছত শক্তিশালীভাৱে অৱতীৰ্ণ নহ'ব তেওঁলোকক জনসাধাৰণে বিজেপিৰ বিকল্প হিচাপে নলৈ জাতীয় পৰিষদক বিকল্প হিচাপে 126টা সমষ্টিত আকৌ অসমীয়া জাতীয়তাবাদ ধন্যবাদ আপুনি চাওক 2016 চনত বিজেপিৰ আপোনাৰ কেইজন এম এল এ আছিল 5 জন MLA কিন্তু সেই বিজেপিৰ 5 জন MLA গৈ যেতিয়া আপোনাৰ আজি 2000 তেওঁলোকে 2011 চনত 5 জন MLA আছিল মই সেইটো বুজি পাইছো কিন্তু আজিৰ দিনত কংগ্ৰেছৰ দিনত 2016 চনত কিমান হিতাধিকাৰী দিছিল আপুনি জানে কংগ্ৰেছে বিভিন্ন কাম কৰিছিল সকলোৱে কৈ আছে আপোনালোকৰ দৃষ্টি কংগ্ৰেছ দুৰ্বল বুলি ক'ব খুজিছে কংগ্ৰেছ ইটা চা কংগ্ৰেছৰ প্ৰতি মানুহৰ মোহভংগ হৈছে আৰু বিজেপিৰ প্ৰতি আৰুৱেই মোহভংগ হৈছে যিহেতু বিজেপি জাতিদ্ৰোহী দল বিজেপি অসমীয়া জাতিক তেওঁলোকে আপোনাৰ নিক্ষেপ কৰা তেওঁলোকে ষড়যন্ত্ৰ কৰিছে আৰু সেই অনুপাতত আজি গোটেই অসমৰ ৰাইজৰ পৰামৰ্শ লৈ অসমৰ ৰাইজৰ যিটো চিন্তাধাৰা তেওঁলোকৰ যিটো আপোনাৰ ভাৱধাৰা সেই ভাৱধাৰাত আমি আগুৱাই আহিছোঁ মই বুজি পাইছোঁ বিজেপি বিৰোধিতা কৰিছে কংগ্ৰেছৰ এক বিৰোধী দল কংগ্ৰেছৰ এইটো সুদৃঢ় স্থিতিকেই অস্বীকাৰ কৰিছে আপোনালোকে নহয় নহয় বিজেপি কংগ্ৰেছ আৰু বিজেপি কংগ্ৰেছ কেতিয়াবা সুদৃঢ় থাকে কেতিয়াবা আকৌ আপোনাৰ তেওঁলোকৰ আপোনাৰ শক্তি হেৰাই যায় আমি কৈছোঁ কা আন্দোলনৰ সময়ত আপুনি চাব লাখ লাখ জনতা ৰাস্তালৈ ওলাই আহিছিলে লণ্ডনত প্ৰতিবাদ হৈছিলে কংগ্ৰেছৰ মানুহ আছিলে কংগ্ৰেছৰ মানুহ আছিলে কংগ্ৰেছৰ মানুহ আছে তেওঁলোকে ৰাজনৈতিকভাৱে কংগ্ৰেছত থাকিব নাই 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 আমেৰিকাত প্ৰতিবাদ হৈছে কিন্তু যিটো অসমীয়া জাতিৰ যিটো জাতীয় সত্তা কিন্তু নিৰ্বাচনী হিচাপ নিকাচত বাস্তৱ নাই অস্তিত্বৰ সংকটৰ সময় সেই মুহূৰ্তত সঁচাকে মই মেহদী আলম বৰাৰ ওচৰলৈ আহিম বিৰতিৰ পিছত নিৰ্বাচনী হিচাপ নিকাচত কংগ্ৰেছ এতিয়াও কিমান শক্তিশালী ৰূপত আছে তাৰ ওপৰত নিৰ্ভৰ কৰিব বিৰোধী ৰাজনীতি কাৰণ কংগ্ৰেছৰ শক্তিশালী স্থিতিয়ে সকলো সিদ্ধান্ত নিৰ্ণয় কৰিব বিৰোধী ৰাজনীতিৰ আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ মেহদী আলম বৰা যে মূল কথাটো আহিছে ৰাইজৰ দল আঞ্চলিক গণ মৰ্চা অসম জাতীয় পৰিষদ এক যদি আঞ্চলিক শক্তি ঐক্যবদ্ধৰ ক্ষেত্ৰত এটা পৰ্যায়লৈকে তেওঁলোকে আগবাঢ়ি যায় কথা কয় কিন্তু কংগ্ৰেছ AIUDFৰ দৰে শক্তিশালী বিৰোধীৰ লগত সহাৱস্থানৰ যি বিৰোধিতা আহি পৰে আঞ্চলিক গণ মৰ্চা নহয় ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ যে ইয়াৰ ফলত নিৰ্বাচনৰ যি সঁচা হিচাপ নিকাচ সেয়া কিন্তু কেতিয়াও বিৰোধীৰ কাৰণে সুবিধাজনক নহ'ব চাওক মোৰ দীৰ্ঘদিনৰ যি ৰাজনৈতিক মানে অভিজ্ঞতা সেই অভিজ্ঞতা অনুযায়ী মই এটা কথা ক'ব পাৰোঁ যে সংগঠন লাগিবই সংগঠন লাগিব প্ৰচাৰ লাগিব আৰু ৰাইজৰ ঘৰে ঘৰে সেই দলটোৰ কৰ্মসূচী সম্পৰ্কত ৰাইজ জ্ঞাত হ'ব লাগিব তেওঁলোকে কি বিচাৰিছে
কি ধরনের মানে অহা পাঁচ বছর রাজ্য শাসন করব সেই গোটেই কথা রাইজ যদি অবগত নহয় তেন্তে কাকো রাইজে বিকল্প হিসেবে নাভাবে। এতিয়া ঘটনা যে আবেগ যেটা আসলে সেই আবেগটা আসলে আসলে একটা সামগ্রিক আবেগ, কা আন্দোলনের সময় দল মত নির্বিশেষে আনকি আপনি কোয়ার দরেই যে কংগ্রেসের সমগ্র শক্তিটাই কা আন্দোলনত কিন্তু যোগদান করেছিল সেইবুলি সেইখিনি ভূত কোনো আঞ্চলিক দলের পক্ষে আজি আমি যাব বলে কব নোৱাৰো, সেইখিনি ভূত আকৌ কংগ্রেস দল ঘুরি গেছে। একদরে এ আই ইউ ডি এফর মানুষেও কিন্তু আন্দোলনতে যোগদান করেছিল, পূর্ণ সমর্থন জানাইছিল। এতে সেই সমর্থক এ আই ডি এফর সমর্থক বা ভোটার সকলও কিন্তু নির্বাচনের সময় এ আই ডি এফলে ঘুরে যাব। এতিয়া যদি কোনোবা আঞ্চলিক দলে ভাবে যে সেই সামগ্রিক যেটো মানে রাইজর সংগঠিত শক্তি দেখা গৈছিলে কা আন্দোলনের সময় সেই গোটেই ভোটখানি কোনোবা আঞ্চলিক দলে পাব তেতিয়া সেইটা একটা মানে সপোন দেখার নিশ্চিত কোনো বাধা দিব নোৱাৰে, সপোন দেখা যায় কিন্তু বাস্তবসম্মত নহয়। রাজনীতি কিন্তু বাস্তবসম্মত হবে, বাস্তবসম্মত রাজনীতির সদায় গ্রাউন্ড রিয়েলিটিটা বুঝি পাব লাগিব। আজি মূল দৃষ্টিভঙ্গি হল যে মই কাকো মানে জাপি দি বা কথা কব বিচার নাই, মই কব খুঁজিছো যে বিজেপির যে সাংগঠনিক শক্তি মই ধরে ললো বিজেপির সাংগঠনিক শক্তি সংখ্যালঘু অঞ্চলত নাই, তাত বিজেপিয়ে চিন্তাও নকরে, বিজেপিয়ে সেই কারণে এজন মুসলমান মন্ত্রীর মন্ত্রী হিসাবে লওয়া নাই, মুসলিম বাদ দিয়ে রাজনীতি করেছে। এটা গতি সেই মুসলিম অধ্যুষিত অঞ্চল বাদ দিয়ে বাকিখিন আঞ্চলিক দলের সংগঠন কিমান তাত মই সেই চল্লিশটা সিট বাদ দিলো জানিবা, চল্লিশটা সিট বাদ দিয়ে আশিটা সিটত আশিখন আসনত আশিজন বিকল্প প্রার্থী রাইজে ভাবিপর অবস্থা আছে নে আজির দিনত নাই, গতি যার কেন যার এটা দলের কর্মসূচীত রাইজ যেটা আবেগিক হয়ে পড়ব, জোয়ারের লগত কিন্তু আবেগটো জড়িত আছে, যুক্তি জড়িত নাই, জোয়ার তো যুক্তি টুক্তি কথা নাই, এটা ইস্যুর উপর মানে জোয়ার আহি যায়। গতি নির্বাচনত মূর যে দীর্ঘদিনিয়া অভিজ্ঞতা, মই সাংবাদিক হিসাবে রাজনৈতিক একটিভিস্ট হিসাবে রাজনৈতিক বিশ্লেষক হিসাবে মই আজি প্রায় অসমৰ চারিটা দশকৰ রাজনীতি লগত একেবারে ওচৰৰ মই মানে নিরীক্ষণ করে দেখিছো যে অহা নির্বাচনত বিজেপিক যদি কোনোবাই পরাজিত করিম বলে ভাবিছে তেন্তে যোৱা নির্বাচনৰ রিজাল্ট চাব লাগিব, যোৱা নির্বাচনত বিজেপি বিরোধী কোন শক্তিয়ে কিমান ভোট পাইছে আর সেই ভোটখিনি সেই ভোটখিনি নতুনক জন্ম হওয়া আঞ্চলিক দলে কাড়ি আনিব পারিব না নয় সেই কথাবিলাক কিন্তু সূক্ষ্মভাবে অধ্যয়ন নকরাক সেই কথা সূক্ষ্মভাবে অধ্যয়ন নকরাক আমি যদি ভাবি লোক যে এইটা ভাগ হব মাজর ভোটখিনি আমি পাম সেই মানে বহুত নির্বাচন দেখি নির্দলীয় প্রার্থীবিলাক যেটা সোধা যায় যে আপনি জিকিব ন এইখানে ভোট এলোকে পাব এইখানে ভোট এলোকে পাব মাজর ভোটখিনি মই পাম। হ্যাঁ, সেই মাজর ভোটখিনি আদায় করবরাক সাংগঠনিক শক্তি কিমান যদি সাংগঠনিক শক্তি না থাকে নির্বাচন বিশ্লেষক হিসাবে আমি চাবলে বিজেপিয়ে 29 পাইছে নয় নয় আপনি একটা কথা স্বীকার কর বিজেপিয়ে কিছু সমষ্টি নাই পয়া ভোট কিন্তু ধর্মপুরত যান পালে পার হয়ে গে আপনি আন এটা লাহরী ঘাটত মিত্র দলের প্রার্থী দিছে নাই পয়া বিজেপিয়ে নিজের নির্দিষ্ট কিছু সমষ্টিত পাইছে সেইটা স্বীকার করব আপনাদের যেটা আমি 126টার ভিতর 29 হয়েছে কিন্তু বিজেপিয়ে কিছু সমষ্টি নাই সেইকারণে এভারেজ মানে কমাই নিদি কারণ 12% যদি ভোট বিজেপি কমি যায় ইহতে 20 নাই নাই আপনি এটা ভুল নাই নাই অঙ্ক কেনেকুৱা নাই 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 মানে একটা উদাহরণ দিছো দিসপুর সমষ্টিত 130,000 জিকিছিলে কিন্তু বিজেপিয়ে পূব মানে পশ্চিম গোয়ালপাড়া পূব গোয়ালপাড়া এনেকা কিছু সমষ্টিত প্রার্থী দিছিল যত নাই কিন্তু এভারেজ যেটা আমি উলিয়ালো নির্বাচনত সেই গোটেখিনি ধরে 29 তার অর্থ এই নহয় যে বিজেপি নিজের সমষ্টিকিটা দুর্বল হয়ে গেছে ভাস্কর মানে একটা কথা কম এই যা নির্বাচনের অঙ্কটা যা নির্বাচনের ফলাফল যদি বিশ্লেষণ করা না যায়
তেতিয়ালে কোনো রাজনৈতিক দলে নিজৰ ৰাজনৈতিক নিজৰ শক্তিটো কিমান হ'ব পাৰে সেইটো কিন্তু তেওঁলোকে মানে থাউৰ একেবাৰে সঁচা কথা কৈছে আপোনাৰ দীৰ্ঘ দিনৰ অভিজ্ঞতা সঁচা কথা যোৱা নিৰ্বাচনৰ ফলাফল মই হোৱাই নহয় অকণমান পঢ়িছোঁ পঢ়ি দেখিছোঁ যে পোনপটীয়াভাৱে পোন্ধৰখন আসন বিজেপিয়ে UDF আৰু কংগ্ৰেছৰ ভোট বিভাজনৰ কাৰণে লাভ কৰিছে তাৰে ১৩খন কংগ্ৰেছ বিজেপিয়ে পাইছে আৰু এখন এজিপিয়ে পাইছে বৰপেটা সিটটো আৰু আপোনাৰ এই যে গুলুকগঞ্জ হেৰি কি কয় এইটো নহয় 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 এই কি কয় এই মহেন এই মাজেন্দ্ৰ বসুমতাৰী বুলি এজন তেওঁ এই ধুবুৰী ওচৰৰ সিট গৌৰীপুৰ গৌৰীপুৰ হাৰিছে যোৱাবাৰ নহয় তাৰ কিনাৰৰ চিট এটা আছে মই চিট নম্বৰটো পাহৰি গৈছোঁ অন্যদিনাখন আলোচনাত মই আনিম গোটেই লিষ্টখন ধৰি ললোঁ এই ১৩টা বিজেপিৰ আজি ষাঠিজন বিধায়ক আছে তাৰে ১৩খন আসন কংগ্ৰেছ UDF লগ লাগিলে তেওঁলোকে পোৱাৰ সম্ভাৱনাটো কমি যায় এতিয়া কথা হ'ল যে কংগ্ৰেছ UDFৰ য'ত সাংগঠনিক স্থিতি সবল সাংগঠনিক স্থিতি দুয়োটা দলৰে আংশিকভাৱে প্ৰায় এই ৫২টা সমষ্টিত কেন্দ্ৰীভূত হৈছে সেই ৫২টা সমষ্টিৰ ভোট আৰু AGP-ৰ ১৪খন আসন বিৰোধীয়ে এইটো ভাবি থাকিব নালাগে যে বিজেপিৰ ২৯% বিজেপি কিছুমান সমষ্টিত নাই থকা সমষ্টিত তেওঁলোকৰ শতাংশ বাঢ়িছিলে আন নাই গড় হিচাপত এইটো হৈছে সেইকাৰণে ২৯% মানে ১২৬টা সমষ্টিতে প্ৰতিফলন কৰা নাই সেইটো কিন্তু বাস্তৱ আমাৰ এই আলোচনা অব্যাহত থাকিব তাৰ মাজতে ল'ব লাগিব চমু বিৰতি বিরতির পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলে ৰাছেল হুছেইন যে মেহদী আলম্বৰাই কৈছে যে বিৰোধীৰ ভোট বিভাজন ৰোধ কৰাত এই আঞ্চলিক দলবোৰৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকিব লাগিব যে আপোনালোকে কৈ আছে হয় সঁচা আঞ্চলিক গণ মৰ্চাই এই কথাটোৱে কৈ আছে কিন্তু অসম জাতীয় পৰিষদ ৰাইজৰ দলকো আপোনালোকে কি ক'ব যে সঁচাকৈ মহাজোঁটৰ বিকল্প নাই অকল আঞ্চলিক শক্তিয়ে ঐক্যবদ্ধ হ'লে নহ'ব চাওক নাথ ডাঙৰীয়া অলপতে যিটো কথা ক'লে যে মাত্ৰ ২৯% ভোট শ্বেয়াৰ লৈ কেনে যোৱাবাৰ ২০১৬ চনত বিজেপিয়ে ক্ষমতা দখল কৰিছিল তাত তেখেতৰ সেই প্ৰশ্নটোতে উত্তৰ লুকাই আছে মাত্ৰ ২৯% ভোট পাই এটা দলে কেনেকৈ চৰকাৰ গঠন কৰিব পাৰে এবছলুট মেজৰিটি লৈ আচলতে যিটো কথা বিজেপিয়ে যে ক্ষমতা দাইছে একমাত্ৰ ভোট বিভাজনৰ কাৰণে আৰু সেই একেই পুনৰাবৃত্তি আমি ২০২১ত বিচাৰি আকৌ ৫ বছৰলৈ আঙুলি চুই থাকিম সেই কথাটো কেতিয়াও হ'ব নোৱাৰে আচলতে ৰাজনীতি বুলি ক'লে ক্ষমতা কেন্দ্ৰিক ৰাজনীতি হ'লে তাৰ সেইটোত কিছুমান সমীকৰণকৰণৰ কথা থাকিবই আৰু মই কৈছোঁ ৰাইজৰ দলেই হওক বা অসম জাতীয় পৰিষদেই হওক তেওঁলোকেও আজি নিৰ্বাচনলৈ মাত্ৰ ৫ মাহ আছে এই সময়ত ৫ মাহ এই সময়ত তাৰমানে বুথ পৰ্যায়লৈকে সংগঠনক মানে কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈ অকলে ক্ষমতা দখল কৰাটো আচলতে এটা মৰীচিকাস্বৰূপ কথা সেইকাৰণে বাস্তৱটোক উপলব্ধি কৰি বিজেপিৰ দৰে শক্তি যি শক্তিয়ে আচলতে প্ৰত্যাহ্বান হৈ গৈছে যে গণতন্ত্ৰ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ২০২৬ চনৰ নিৰ্বাচনৰ সময়ত গণতন্ত্ৰ থাকিব নে নাই আমাৰ ভোটৰ অধিকাৰ থাকিব নে নাই সেইটোতে আমাৰ সন্ধিয়ান হৈছোঁ সেইকাৰণেই কৈছোঁ যে গণতন্ত্ৰ আৰু সংবিধানক ৰক্ষা কৰিবলৈ হ'লে আমাৰ এটা চালকীয় শক্তি আঞ্চলিক শক্তি থাকিব লাগিব যি আঞ্চলিক শক্তিৰ হাতত আচলতে চাবিকাঠিটো থাকিব যদিও ৰাষ্ট্ৰীয় শক্তি যদি কংগ্ৰেছৰ দৰে ৰাষ্ট্ৰীয় শক্তিৰ লগত ঐক্যবদ্ধভাৱে নিৰ্বাচনত অৱতীৰ্ণ কিন্তু সেই ঐক্য ৰাষ্ট্ৰীয় শক্তিটোৰ চাবিকাঠি কিন্তু আঞ্চলিক শক্তিৰ হাতত থাকিব আৰু আমি এইটো কথাও বিশ্বাস কৰোঁ যে এটা আঞ্চলিক শক্তি এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ ৰাইজৰ যিটো ভাৱ অনুভৱ বিজেপিৰ প্ৰতি যিটো ক্ষোভ সেই ক্ষোভৰ আচলতে প্ৰতিফলন এই আঞ্চলিক দলবোৰ আৰু এই আঞ্চলিক দলবোৰে ঠিক কৰিছে আগবাঢ়ি আহিছে তেওঁলোকে নিৰ্বাচন লয় কিন্তু তেওঁলোকে বাস্তৱটোক বুজি লয় নিৰ্বাচনৰ সমীকৰণৰ যিটো ৰাজনীতি সেইটোক বুজি লয় ৰাজনৈতিক দল ঐক্যবদ্ধ CPI-CPM আমি কাকো এৰিম আপুনি যদি চাই বিহাৰত RJD আৰু CPI-ML-ৰ লগত কিবা আদৰ্শগত মিল আছে জানো আপুনি ক'ব আদৰ্শগত মিল এটাই তেওঁলোকে দুয়োটা দলেই বিজেপিৰ বেয়া পায় বা বিজেপিৰ যিবোৰ নীতি সেইবোৰক বিৰোধ কৰে সেইকাৰণে তেওঁলোকে ঐক্যবদ্ধ হৈছে আমি আচলতে আদৰ্শগত কাৰণত বিজেপিৰ বিৰুদ্ধে যিটো আমাৰ যিবোৰ বিজেপিয়ে যিবোৰ অপকৰ্ম কৰিছে যিবোৰ জাতিদ্ৰোহী কাম কৰিছে সেইবোৰৰ বিৰুদ্ধে ঐক্যবদ্ধ হ'বলৈ আঞ্চলিক শক্তিৰ হাতত চাবিকাঠি ৰাখি
Rastria Hokti logot a cobot then Nirbasin of Bortin Hobolo, Jate do Yazar Sabisot, Anchalik Hokke, Okole, Okobot Dove, Okole, Bortin Nohoi, Kemota the Holkovopare. Not the Duhezar Ekoisot, Bohutor Dharana, the Congress idea for logot Nahile, Ketio Bizepi Kaponalco, Katkovana, Dharana, no head to Bobisot Bunny. Let Nisit Bobisot Bunny. আমি কংগ্রেসৰ কথা কৈছে বা একেলগে আমি মহাজুত বন্ধনত আমি একেলগ হোৱাৰ যেটো আপোনালোকৰ বা বহুতে ৰিপুন বৰা ডাঙৰীয়ে কৈ আছে কৰে কথাটো হৈছে কি সকলোৰে আইডিয়লজি বেলেগ বেলেগ কংগ্রেসৰ আইডিয়লজি লগত আমাৰ আইডিয়লজি নিমিলে বা আমাৰ আইডিয়লজি লগত বিজেপি নিমিলে বিজেপি বিৰোধী হয় yes মই কৈ আছো গটিকে চাওক বিজেপি আৰু কংগ্রেস আমি বারবার কৈছো যে আমি ৰাষ্ট্ৰীয়তাবাদী দলৰ লগত আমাৰ কোনো মানে মহাজোটত আমাৰ কোনো তেওঁলোকৰ লগত সামিল হোৱা কোনো প্ৰশ্নই নুঠে দ্বিতীয় কথাটো কৈ আছো যে সাম্প্ৰদায়িক দল বিজেপি যেটো এটা সাম্প্ৰদায়িক দল এই বিজেপি দলৰ সময়তে আপুনি দেখা পাব তেওঁলোকে আপোনাৰ 12 বছৰ মই অটল বিহাৰী বাজপেয়ী দিনৰ পৰাই মই কৈ আছো 12 বছৰ তেওঁলোকে শাসন কৰিলে বিজেপি কেতু মই বুজি পাইছো মই এটো কৈছো এই 12 বছৰ শাসন কৰা পাছতো তেওঁলোকে যে অসম চুক্তিখন তেওঁলোকে আপুনি চাওক সেইদিন আপোনাৰ পাৰ্লিয়ামেণ্টত মই কৈ আছো পার্লিয়ামেন্টত আপোনাৰ বিজেপি বিৰোধী আপোনালোক হয় কিন্তু আমি সকলোৱে জানি চাই নাই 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 তুমি মানে নিৰ্দিষ্ট আলোচনা তো হব যে এটা রাসেল হুসেনহতৰ আঞ্চলিক গণমৰ্চাৰ কথাটো হৈছে যে মহাজোট হ'ব লাগে সকলো বিৰোধী আপোনালোকে কৈছে যে আঞ্চলিক শক্তিৰ ফালৰ পৰা এজন প্ৰাৰ্থী তাত বিজেপি প্ৰাৰ্থী থাকিলে কংগ্ৰেছ প্ৰাৰ্থী থাকিলে আঞ্চলিক দলৰ পৰা এজন প্ৰাৰ্থী হ'ব আৰু তাৰ পিছত অজস্ব প্ৰাৰ্থী হ'ব সেই আমি জানো সাংবাদিক হিচাপে কোনেও নিয়ন্ত্ৰণ কৰিব নোৱাৰে সমষ্টিত পাৰ্টিৰ সংখ্যা বৃদ্ধি হ'বই তেতিয়া হলে কংগ্ৰেছ আন পাৰ্টিক বাদ দিলো কংগ্ৰেছৰ পাৰ্টি থাকিলে শক্তিশালী অৱস্থানত আঞ্চলিক শক্তি যদিহে ঐক্যবদ্ধ হয় যদিহে ঐক্যবদ্ধ হ'বই হয় যদি ধৰা হল তেতিয়াও কি কয় বিজেপি বিৰোধী ভোট তেতিয়া বিভাজন হ'ব কংগ্ৰেছ আৰু আপোনালোকৰ মাজত মই কৈ আছো বারবার যেতিয়া বিজেপি বিৰোধী ভোট বা ভোট কাটিং এবিলা কথা যেতিয়া উত্থাপন হৈ আছে মই কৈছো যে আপোনাৰ যেতিয়া অসমৰ ৰাইজে অলৰেডি আমিতো ঘূৰি আছো মইতো বহুত সমষ্টিত গৈছো বহুত জিলাত গৈছো আমি দেখা পাইছো যে সকলো মই চেঙা সমষ্টিৰ মই গাঁৱৰ ৰাইজৰ লগত কথা পাতিছো হাজু সমষ্টিৰ গাঁৱৰ ৰাইজৰ লগত কথা পাতিছো বৰছলা সমষ্টিৰ গাঁৱৰ ৰাইজৰ লগত কথা পাইছো প্ৰায়বোৰ সমষ্টিতে সেইদিনা মই কাকপথাৰ গৈছিলোঁ তাত তিনিচুকীয়া ৰাইজৰ লগত কথা পাতিছো ডুমডুমা ৰাইজৰ লগত কথা পাইছো সকলোৱে মানে এটা নতুন চিন্তাধাৰাৰে নতুন এটা গতিত নতুন দল বিচাৰিছে গতিকে সেই সমীকৰণত আমি বুজিবলৈ আমি আমি আপোনালোক প্ৰত্যয় গৈছে বিজেপি সেই সমষ্টিবোৰত ধৰা হ'ল আপুনি যিবোৰ সমষ্টি নাম ক'লে মই চেঙাৰ কথা বাদ দিছো চেঙাৰ বাদ দিছো আপুনি যিবোৰ সমষ্টি ক'লে তাত তাৰমানে বিজেপি বনাম জাতীয় পৰিষদ ন মই মই কৈছো মই অকলে না সকলো সমষ্টিত আমাৰ মানুহ গৈ আছে আমি যিটো মেছেজ পাইছো বা যিখিনি না বুজি পাইছো তাৰ তাৰমানে বিজেপি বনাম জাতীয় পৰিষদৰ ৰাজনীতি নহয় না বিজেপি বনাম আমি কৈ আছো যে আমাৰ আপোনাৰ অপজিচন কংগ্ৰেছ এআইডিএফ বিজেপি একেলগে থাকিব আমাৰ ইলেকচনত আমি উমৈহতী আঞ্চলিক পাৰ্টি না আমাৰতো তেওঁলোকে আমাৰ এগেইনষ্টত আমি নাযাওঁ বুলি কৈছো আমাৰতো আমাৰ তাৰমানে আপুনি কংগ্ৰেছতকে আপোনালোক শক্তিশালী হ'ব আমি আমি শক্তিশালী এটো ৰাইজে ক'ব গীতাত কৈ কৈছে ৰাজনীতি আপোনালোকে নাই নিৰ্বাচন নতুনকৈ গঠন হোৱা ৰাইজৰ দল আৰু আপোনালোকৰ যিটো এজেপি এই দুটা দলেও মানে এষ্ট্ৰলজিকেল কথা কৈ আছে হ'ব পাৰে ৰ'ব হোৱা নাই হ'ব পাৰে এষ্ট্ৰলজিটো সদায় হ'ব পাৰে বুলিয়ে কৈ বুলি নহয় গতিকে হ'ব পৰা আৰু কি হ'ব
সেইটোৰ মাজত অলপ কিন্তু পার্থক্য আছে আর সেই কি হবো সেইটো বিশ্লেষণ রাজনীতিবিদে করিব পারে অ্যাস্ট্রোলজারে নোৱাৰে রাজনীতি করলে রাজনীতিবিদে সমর্থকর ভোটটো সেই সকল সমর্থকে কিমান ভোট জোগাড় করিব পারিব হয় হিসাব হৈ যায় সেই ধারণাটোও করিব পারিব লাগিব ধারণা মানে আজকালি স্পষ্ট সিদ্ধান্ত হয় অস্বীকার নকৰো যে কিছু কিছু অঞ্চল বাদ দি ধৰি ললো ষাঠি বা সত্তর খন আসনতেই এজেপি দলৰ কৰ্মী বাহিনী আছে আপুনি যিবিলাকক লগ পাইছে এটা সমষ্টিত গ'লে দুশ বা পাঁচশ মানুহতকৈ বেছি লগ ধৰাটো সম্ভৱ নহয় গতিকে সেই দুশ মানুহে বা প্ৰতিনিধিত্বমূলক মানুহেই কিন্তু ৰাইজৰ মনত কি ভাৱ সোমাই আছে এতিয়াই ক'ব পৰা নাযায় এইকাৰণে কা আন্দোলনৰ পিছত পঞ্চায়ত নিৰ্বাচন হৈছিলে ন কেবৰ পিছত হয় কেবৰ পিছত পঞ্চায়ত নিৰ্বাচন হৈছিলে সেই সময়ত আনকি এ জি পি দলেও মানে নিজাববীয়াকৈ প্ৰাৰ্থী দিছিলে চবতে যে ভাবিছিল যে বিজেপিলৈ আৰু ভোট নাযায় কিন্তু বিজেপিলৈ ভোটটো ঘূৰি গ'ল গতিকে এতিয়াও মই কৈছোঁ যে বিজেপি ওলাই কৰিব পৰা শক্তি নহয় গতিকে সকলো ঐক্যবদ্ধ হ'ব লাগিব যদি নহয় বিজেপি শাসনলৈ ঘূৰি অহাৰ সম্ভাৱনা আমি এতিয়াই নুই কৰিব নোৱাৰোঁ সম্ভাৱনা আছে গতিকে আমি তেতিয়াহে নুই কৰিব পাৰিম যেতিয়া দেখিম যে যোৱা নিৰ্বাচনৰ ফলাফলৰ ভিত্তিত বিজেপি বিৰোধী শক্তিসমূহ যি শক্তিসমূহে বিজেপিক পৰাজিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে একগোট হৈ পেলাই সেই শক্তিসমূহ ইউনাইটেড হ'বলৈ গৈ আছে আৰু সেইটো মই এইখিনিতে মই আঞ্চলিক দলৰ কথাটো পিছত ক'ম আজি ইউ ডি এফ আৰু কংগ্ৰেছ ইউনাইটেড হৈছে বুলি ভবাৰ লগে লগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইমান উচ্চ বাচ্য কিয় কৰিছে এই বেলেগ দলে কাৰ লগত বন্ধুত্ব কৰে কাৰ লগত কিয় কৰিবলৈ বাধ্য হৈছে তেওঁলোকৰ ইমান আনহলি এলায়েন্স বুলি ক'বলৈ দৰকাৰ কিয় বাধ্য হৈছে কিয় তেওঁলোকে তাৰ সুবিধাহে ল'ব লাগে তেওঁলোকে তাৰ সুবিধা ল'ব লাগে আনহলি এলায়েন্স এতিয়া আমি হলি মানে আমি একে পবিত্ৰ আমি একে ধোৱা আমাক ভোট দিয়া যে আমি একেবারে মানে শপথ খাই মানে আমি আহিছো যে আমি একেবারে লাচিতৰ দ্বিতীয় সংস্কৰণ বুলি কৈ পেলাই লাচিত বৰফুকনৰ দ্বিতীয় সংস্কৰণ তেওঁলোকে শৰাইঘাটৰ যুদ্ধ কৈছে যে বিজেপিয়ে নিজকে লাচিত বৰফুকনৰ আজি হিমন্ত বিশ্ব শৰ্মাই কিয় ক'ব পৰা নাই যে আমি মানে লাচিতৰ দ্বিতীয় সংস্কৰণ আমাকে ৰাইজ আমাক ভোট দিয়ক আমি উৎকৃষ্ট তেওঁলোকে কিয় ইউ ডি এফ আৰু কংগ্ৰেছৰ ফালে মানে আঙুলিটোৱে কথা কৈ আছে বাৰে বাৰে বিভিন্ন ধৰণৰ আজে বাজে মানে অৰাজনৈতিক কথাবিলাক কৈ পেলাই এটা মানে পৰিস্থিতিক মানে একেবাৰে কলুষিত কৰিছে গতিকে এইটোৰ পৰা বুজা যায় যে বিৰোধী পক্ষ ঐক্যবদ্ধ হ'লে বিজেপিৰ অসুবিধা আছে এতিয়া কথা হ'ল আঞ্চলিক দলসমূহৰ অৱদান তাত কিমান হ'ব মই নাজানো আঞ্চলিক দলসমূহে মহাজোঁটৰ লগ লাগিলে ৰিজাল্ট কি হ'ব মই নাজানো কিন্তু বিজেপি বিৰোধী ভোটৰ বিভাজন বিভাজন ৰোধ হ'ব এইটো স্পষ্ট বিভাজন হ'ব যদি ট্ৰায়াংগুলাৰ ফাইট হয় তেন্তে বিজেপি ভোটৰ বিভাজন হ'ব আৰু এই ক্ষেত্ৰত অজিত ভূঞা ডাঙৰীয়াৰ মই কথাটো উনুকিয়াব লাগিব যে তেখেত এজন কংগ্ৰেছ বিৰোধী মানুহ কংগ্ৰেছে তেখেতক জেলত ৰাখিছিলে আজিও কংগ্ৰেছৰ সৈতে তেওঁৰ কোনো ৰাজনৈতিক মিল নাই আৰু যদি কোনোবাই কয় যে কা বিৰোধী আন্দোলনৰ সময়ত অজিত ভূঞাক সেই ৰাজনৈতিক সেইটো ৰাজনৈতিক সুযোগ নহয় কা বিৰোধী আন্দোলনৰ স্বীকৃতি আৰু এতিয়া সেই সৰ্বভাৰতীয় এইকাৰণে মই কৈছো যে আন্দোলনৰ একেবাৰে মানে প্ৰথম শাৰীৰ নেতৃত্ব সদৌ অসম ছাত্ৰ সন্থাৰ বা কৃষক মুখ্য নেতৃবৃন্দ কংগ্ৰেছৰ লগত কথা পাতিছিলে ৰাহুল গান্ধীৰ লগত তাত গৈ সেই সময়ত আন্দোলনটো ঐক্যবদ্ধ আছিলে কংগ্ৰেছটো মানে একেবাৰে জাতীয়তাবাদী বিভিন্ন বাহিনী গতিকে আজি জাতীয়তাবাদী শক্তিসমূহে যদি ধৰি লয় আঞ্চলিকতাবাদী শক্তি এ জে পি আৰু যদি মানে জাতীয় এই কি কয় ৰাইজৰ দলে ধৰি লয় যে আন্দোলনৰ গোটেই ফচলটো তেওঁলোকৰ মনত সোমাই আছে তেতিয়াহ'লে বৰাদাই যিখিনি কথা ক'লে এইটো কথা অজিত ভূঞা ডাঙৰীয়াই 1996 চনৰ যেতিয়া নিৰ্বাচন বিধানসভা নিৰ্বাচন তেখেতে কাকতৰ সম্পাদক হিচাপেও কিন্তু কংগ্ৰেছক উৎখাত কৰাৰ ক্ষেত্ৰত এটা বিশেষ অৰিহণা আছে তেখেতৰ বিশেষ অৰিহণা বিজেপিক অনাৰ ক্ষেত্ৰত অজিত ভূঞাৰ যিটো ভূমিকা কিন্তু আজি আজি বাস্তৱ পৰিস্থিতিত এই কথাটো চিন্তা কৰিবলগীয়া হৈছে আৰু এটা কথা কওঁ কিছুমান কথা ক্ষুদ্ৰ স্বাৰ্থ আৰু বৃহৎ স্বাৰ্থৰ কথা থাকে আপোনালোকে জানে যে কা আন্দোলনৰ সময়ত যেতিয়া দিল্লীত যোৱা হৈছিল আজি ঘেন গোহাঁইদেৱৰ দৰে লোকায়ুক্ত ভাৰালীৰ দৰে লোক তেখেতসকলেও ৰাহুল গান্ধীক লগ ধৰিব গৈছিল সমুজ্জ্বল ভট্টাচাৰ্য গৈছিল অখিল গগৈ তেওঁলোক কি কংগ্ৰেছে নেকি
কথাটো হল যে বৃহত্তর স্বার্থত অসমৰ বৃহত্তর জাতীয় স্বার্থত আজি অসমক উদ্ধার কৰিবলৈ হলে অসমক রক্ষা কৰিবলৈ হলে অসমৰ জাতি মাটি সম্পদ রক্ষা কৰিবলৈ হলে আমি কংগ্রেসক নুই কৰি কংগ্রেসক নস্যাত কৰি আমি ৰাজনৈতিক নির্বাচনত অবতীর্ণ হম সেই কথাটো যেনেকে অসম্ভব যেটো কথা আমি কা আন্দোলনৰ সময়ত আমি দিল্লীত সমুজ্জ্বল ভট্টাচার্যৰ পৰা অখিল গগৈৰ পৰা হীন গোহাঁই ছাৰৰ দৰে ব্যক্তিৰ পৰা উদয়ত্ব সকলোৱে সকলোৱে দিল্লীলৈ গৈ অজিত ভূঞাদেৱৰ দৰে ব্যক্তি সকলোৱে রাহুল গান্ধীক লড়ে সকল কংগ্রেসই হয়ে গেল নাকি সকলো কংগ্রেসই হওয়া নাছে অসমৰ স্বার্থত কেতিয়াবা আমি ঐক্যবদ্ধ হব লাগিব বিজেপির বিরুদ্ধে কারণ অসমৰ স্বার্থত কা আইনখন আমি বাতিল করার বিচাৰিছো রাসেল হোসেন আর অসমৰ স্বার্থতে যে কৈছে আঞ্চলিক গণমৰ্চাই কৈছে যে জাতীয় পরিষদ রাইজর দল আজি ঐক্যবদ্ধ হব লাগিব কংগ্রেসৰ সৈতে উপেন নাথ হসাকে ঐক্যবদ্ধ হওয়ার সময়ের আহ্বান নাকি এই বিষয়ে আলোচনা করুন কিন্তু তার পূর্বে লব লাগিব চমু বিরতি বিরতির পিছত পুনর্ভতি আইসো আমার এই আলোচনার মাজলে উপেন রাজনাথ যে বৃহত্তর স্বার্থত ঐক্যবদ্ধ হব লাগে আঞ্চলিক গণমর্চার দাবি সেই ঐক্যবদ্ধ আকো আপনাদের কয়ার দরে আঞ্চলিক দলগীতার মাজত নহয় যদিহে কংগ্রেস এ আই ডি এফর ঐক্যবদ্ধ হব নয় বিজেপিক পরাজিত করা জটিল সেখানে ঐক্যবদ্ধর কথা কই আছে সাউ 2000 সনের পরা যদি চাই 2001 সনের পরা বর্তমান লেগে কংগ্রেসের বহুত কিছু কেলেঙ্কারি কথা আপনি সকলে রাইজে জানে যে উত্তর কাছাৰ কেলেঙ্কারি কথা লুইস বাজার কেলেঙ্কারি কথা সিন্ডিকেটর কথা সেই সময় নায়কক ললে মই কৈ আছো এই যে আপনার 20 বছর আপনার 20 বছৰত অসমৰ ৰাইজৰ হাতত কোনো অল্টাৰনেটিভ নাছিলে 2016 চনত আপোনাৰ বিজেপি অল্টাৰনেটিভ কাৰণ আপোনাৰ এজেপিকো ৰাইজে অল্টাৰনেটিভ হিচাপে গ্ৰহণ নকৰিলে 2001 চনৰ পিছৰ পৰা তাৰপিছত আমি চাওঁ 2016 চনত সেই অপৰচুনিটিটো বিজেপিলৈ আহিলে কাৰণ ভাবিলে যে বিজেপি আপোনাৰ যিহেতু জাতি মাটি ভেটিৰ কথা ক'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি পেলাই ক'লে যে 16 মে'ৰ পাছত বিদেশী খেলিব মই কৈ আছো এই যে 20 বছৰত 20 বছৰত যিহেতু কোনো অল্টাৰনেটিভ অসমৰ হাতত বিকল্প শক্তি নাছিলে ৰাইজৰ হাতত সেয়েহে কংগ্ৰেছে আহি আছিল তিনিবাৰ তাৰপিছত বিজেপি আহিল এইবাৰ যিহেতু আপোনাৰ বিকল্প শক্তি ৰাইজৰ সন্মুখলৈ আহিছে অসম জাতীয় পৰিষদ লগত আপনার অন্য আপনার আঞ্চলিক দল আমি যি কৈছো যে আমি একেলগে উমৈহতীয়া পার্টি দিম গতিকে আমি সকলো একগুট হৈ মহাশক্তিত পরিণত হৈ 2021ত আমি অবতীর্ণ হম আর আপনি চাব দিসপুরত বিজয় ধ্বজা অসম জাতীয় পরিষদে উড়াব পাৰিব বলে আমি দৃঢ় বিশ্বাসে আর সেই বিজয় ধ্বজা উড়িবই কারণ অসমৰ রাইজ অলরেডি বিতুষ্ট হৈছে মই বারবার কৈছো যে আমার যিখিনি জাতীয় সমস্যা এটা জাতীয় সমস্যা যেহেতু নতুন আমার সেই আপনার জাতীয় সমস্যা জাতীয় পরিষদ দৃঢ় আত্মবিশ্বাসী যে তেওঁলোক আকক বিকল্প হিসাবে আঁকোৱালি লৈছে কংগ্রেছ বিজেপি এজিপির বিকল্প হিসাবে হয় যে প্রতিটো রাজনৈতিক দলৰে কিছু সমর্থক প্রতিটো সমষ্টিতে থাকে এতিয়া ঘটনাটো যে এজেপি দলৰ নেতৃত্বই যদি ভাবে যে তেওঁলোকে সরকার বিজয় ধ্বজা উড়োৱা কথাটো যে তেখেতে কলে তাৰমানে সরকার গঠন করব সরকার গঠন সেই 85 ইমান মানে এটা আবেগ আর ইমান অসম চুক্তি সম্পাদন করার পিছত যদি জোয়ার আহিছিলে সেই জোয়ারতো তেওঁলোকে মানে বিভিন্ন অন্যান্য জনজাতীয় মানে রাজনৈতিক দলের সমর্থন লহে সরকার করবলগিয়া হয়েছিল গতিকে মানে এই অপ্রিয় হলেও সত্য যে আমি আঞ্চলিকতাবাদী রাজনীতি করিব পৰা ক্ষেত্র কিন্তু 126খন নহয় কেতিয়াও নহয় কেতিয়াও নহয় গতিকে এতিয়া সেই আঞ্চলিকতাবাদী রাজনীতি করিব পৰা ক্ষেত্রখনত নতুন আঞ্চলিক দলের ভিত্তি কিমান দূরলৈকে শিপাব পৰা অবস্থাত আছে সেইটো সময়ের উপর নির্ভর করব কারণ 5 মাহত সেই কথাটো সম্ভব হবনে নহয় বুথ লেভেল কমিটিলৈকে কমিটি গঠন করব পৰাকৈ আঞ্চলিক দলসমূহে সময় দিব পাৰিবনে নোৱাৰে আৰু তেওঁলোকৰ কৰ্মী বাহিনী সেই ধৰণৰ প্ৰস্তুত হ'ব পাৰিবনে নোৱাৰে মই কোৱা নাই যে ভৱিষ্যতে আঞ্চলিক দলৰ আঞ্চলিক দলৰে চৰকাৰ হ'ব অসমত কাৰণ অসমত আঞ্চলিকতাবাদৰ এটা প্ৰাসংগিকতা আছে কিন্তু সেইবুলি এই 5 মাহত সেইটো সম্ভৱ হ'বনে নহয় আমি আশা কৰিব পাৰোঁ যে আমি আমাক ৰাইজে ভোট দিব কিন্তু ৰাইজ অলৰেডি বিভিন্ন রাজনৈতিক দলের সংগঠনের মাজত সোমায় আছে
তেওঁলোকক সংগঠনৰ পৰা উলাই আনিব নোৱাৰিলে ভূত যুদ্ধত সেই ৰাইজৰ একেবাৰে খসা মানে সমৰ্থনো লাভ কৰিব পৰাটো সম্ভৱ নহয়। আজি যদি বুথ কমিটি এটা বুথত 200-300-500 ভোট থাকে, কেতিয়াবা 1000 ভোট থাকে, তাৰ যদি আধা মানুহে কোনোবা এটা ৰাজনৈতিক দলত সোমাই থাকে, সেই ৰাজনৈতিক দলৰ সেই বুথটোৰ মানুহখিনিক নতুন আঞ্চলিক দলে সংগঠন কৰিব পাৰিছেনে নাই, যদি নাই পৰা তাৰ ভোট আশা কৰিও লাভ নাই। দিব ৰাইজে, মই কৈছোঁ নহয় যে এই যে এই যে নিৰ্দলীয় সদস্যবিলাকে ভবাৰ নিচিনাকৈ যদি এ জে পি দলেও তেনেকৈ ভাবে যে এইটো ভোট এনেকুৱা হ'ব এনেকুৱা হ'ব, আমি মাজৰ ভোটখিনি পাম, তেতিয়াহ'লে এইটো এটা অৰাজনৈতিক মানে ধাৰণা ধাৰণা আৰু অৰাজনৈতিক ধাৰণালৈ কোনো ৰাজনৈতিক দলে ভৱিষ্যতে ৰাজনৈতিক সফলতা অৰ্জন কৰাটো সম্ভৱ নহয়। গতিকে মই এই কথাটোৱে ক'ব খুজিছোঁ যে 2021ৰ নিৰ্বাচনত ত্ৰিগুণীয়া ফাইটো নহয়, 2021ৰ নিৰ্বাচনত মহাজোঁট, কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁট আৰু বিজেপি মিত্ৰজোঁটৰ মাজত ইয়াত প্ৰতিদ্বন্দ্বিতা হ'ব আৰু এই প্ৰতিদ্বন্দ্বিতাত যোনেই জিকিব সিয়ে চৰকাৰ গঠন হয়। কংগ্ৰেছ জোঁট বনাম বিজেপি জোঁটৰ যুঁজ হ'ব, এইটো স্পষ্ট হয়। কিছু ভোট আঞ্চলিক দলে মাজে মাজে পাব, সেইটো সঁচা। এটা কথা চাওক, বাস্তৱটো যেতিয়া আমি আঞ্চলিক দল বুলি কওঁ, আঞ্চলিক শক্তি বুলি কওঁ, তেতিয়াহ'লে কলিতা, ডেকা, নাথ, শৰ্মা, গোহাঁই, গগৈৰ মাজত সীমাবদ্ধ হৈ থাকিলে নহ'ব, নহ'ব একেবাৰে সঁচা। আপোনালোকে চাওক অসমৰ যিটো জনগাঁথনি, সেই জনগাঁথনিটোত বিজেপিয়ে যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হ'ব, তেওঁলোকৰ হিন্দু বঙালী ভোট আৰু হিন্দুস্তানী মানে বিহাৰী মাৰোৱাৰী ভোট আৰু বাগানৰ এটা গৰিষ্ঠ সংখ্যক ভোট হাতত লৈ কিনে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ আৰু নেপালী ভোট। আৰু এটা কথা চাব, বৰাকৰ 15খন বিধানসভাৰ আসন বাদ দিয়ক, আপুনি বড়োভূমিৰ 12খন বিধানসভাৰ আসন বাদ দিয়ক, পাহাৰৰ 8খন বাদ দিয়ক, তাৰপিছত ক্ষুদ্ৰ ক্ষুদ্ৰ আঞ্চলিক গণশক্তিৰ পৰা আদি কৰি ক্ষুদ্ৰ ক্ষুদ্ৰ আঞ্চলিক শক্তিক বাদ দিলে বাকী যিখিনি থাকে সেইখিনিত আমি সকলোৱে খোৱা কামোৰা কৰি আকৌ বিজেপিৰ আগত আমি এৰি দিম। সেইকাৰণে কৈছোঁ অসমত জাতীয়তাবাদী বা আঞ্চলিক শক্তি বুলি ক'লে আমি কিন্তু তাৰ আগতে অসমৰ বঙালী ভাষী অসমীয়াখিনিৰ মাজতো সমানে সোমাব লাগিব, চাহ বাগানৰ মাজতো সোমাব লাগিব। যিবোৰ ক্ষুদ্ৰ ক্ষুদ্ৰ আঞ্চলিক শক্তি আছে, জনগোষ্ঠীয় শক্তি আছে, বড়োৱে হওক, মিচিং হওক, তিৱা হওক, কাৰ্বি হওক, সকলো ডিমাচা সকলোৰে মাজত আমি সোমাব লাগিব, কিন্তু এতিয়ালৈ আমি সোমাব নোৱাৰো, নিৰ্বাচনৰ আগত সোমাব নোৱাৰো, সেইটোৱে বাস্তৱ। সেইকাৰণে কৈছো বাস্তৱটোক বুজি মহাজোঁট হৈ আমি যিখিনি অৱশিষ্ট আছে সেইখিনি ঐক্যবদ্ধভাৱে আমি বিজেপিক প্ৰতিহত কৰিবলৈ, সেইটোৱে বাস্তৱ, আৰু বিকল্প নাই। মানে মই ক'ব বিচাৰিছো যে চাওক, আমাৰ লক্ষ্যটো হৈছে আমাৰ অসম জাতীয় পৰিষদৰ যে 10টা পৰিয়ালৰ এজন এজন আমি সমন্বয়ক নিযুক্তি দিম। যিহেতু দাদাই ক'লে বুথ কমিটি লেভেললৈ যাব লাগিব, আপুনি ভাবক যে 10টা পৰিয়ালত যেতিয়া এজন সমন্বয়ক থাকিব, সেই যেতিয়া 10টা পৰিয়ালে গম পাব যে অসম আৰু অসমীয়া জাতি যে প্ৰতাৰিত হৈ আছে আজি 70 বছৰে, আমাৰ যে কোনো ধৰণৰ যে জাতীয় সমস্যাৰ পৰা আৰম্ভ কৰি আজি অসমৰ কোনোটো সমস্যা সমাধান কৰিব পৰা নাই কেন্দ্ৰীয় চৰকাৰ মানে ৰাষ্ট্ৰীয়তাবাদী দল আৰু আপোনাৰ দল চৰকাৰে, গতিকে সেইকাৰণে যে বিকল্প ৰাজনৈতিক দল লাগে, ৰাইজে বুজি পাব সময় আছে। সেই সময়ত আজি চাওক, আজি টেকন'লজিৰ যুগ, দাদাই কৈছে যে 1985ত ইমান ছিট পোৱা নাছিল ইমানখিনি ধোঁহাৰ পাছত, কিন্তু সেই টেকন'লজি আৰু আজি টেকন'লজি আকাশ পাতাল পাৰ্থক্য। তেতিয়া হয়তো 2খন নিউজ পেপাৰ আছিল, আজি কিমান চেনেল আছে, কিমান ৱেব পৰ্টেল আছে, সকলোৰে হাতত 90% মানুহৰ হাতত মোবাইল আছে। আজি এইবাৰ ইলেকশ্যনত যুৱ শক্তিয়ে টাৰ্ণিং পইণ্ট ল'ব আৰু এই যুৱ শক্তিয়ে অসমীয়া জাতিৰ ভৱিষ্যত নিৰ্ণয় কৰিব আৰু তেওঁলোকৰ ভোটে আপোনাক কৈছোঁ বিজেপি আৰু কংগ্ৰেছক উৎখাত কৰিব আমাৰ বিশ্বাস, আৰু নতুনকৈ এখন জাতীয়তাবাদী চৰকাৰ হ'ব বুলি সকলোৰে নেতৃত্বত ঐক্যবদ্ধ প্ৰচেষ্টাৰে দিছপুৰত যে বিজয় ধ্বজা উৰিব সেইটো আমি নিশ্চিত। কিন্তু আমি বিশ্বাসী, আত্মবিশ্বাসী, আমি বিজয় ধ্বজা উৰাব পাৰে। ভোট বিভাজন, বিজেপি বিৰোধী শক্তিৰ ভোট বিভাজন কৰিবনে বিৰোধীক শক্তিশালী কৰিব আজিৰ দিনত? কিন্তু আজিৰ ৰাজনীতিত এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন, কাৰণ বিজেপি বিৰোধী শক্তিয়ে বিচাৰে ভোট বিভাজন ৰোধ হওক, কিন্তু আঞ্চলিক শক্তিয়ে ভোট বিভাজন কৰিবনে নকৰে সেয়া নিৰ্ভৰ কৰিব তেওঁলোকৰ নিজৰ সিদ্ধান্তৰ প্ৰতি। তেওঁলোকৰ সিদ্ধান্ত, তেওঁলোকৰ নিজৰ অধিকাৰ, তেওঁলোকৰ দলৰ সিদ্ধান্ত তাৰ প্ৰতি নিৰ্ভৰ কৰিব। কিন্তু বিজেপি বিৰোধী ভোট বিভাজন ৰোধ কৰাৰ প্ৰয়োজনীয়তা বিজেপি বিৰোধী শক্তিসমূহে বিচাৰিছে, সেয়া আহিবলগীয়া দিনবোৰত স্পষ্ট হ'ব প্ৰকৃত ছবিখন। আমাৰ আলোচনাত অংশগ্ৰহণ কৰা তিনিওগৰাকীকে ধন্যবাদ জনাই মই ভাস্কৰ জ্যোতি বৰাই আপোনালোকৰ পৰা বিদায় লৈছোঁ। শুভৰাত্ৰি।